মহানগৰীত পুনৰ নৃশংস হত্যাকাণ্ড ব্ৰেকিং নিউজ এই মুহূৰ্তত গুৱাহাটী মহানগৰীত এটা নৃশংস হত্যাকাণ্ড সংঘটিত হৈছে ফটাখিল আমবাৰীত এজন অমৰীয়া মৰিয়াই হত্যা কৰা হৈছে শিলেৰে মৰিয়াই হত্যা কৰা হৈছে পিংকু নাথ নামৰ এগৰাকী লোকক তাৰছান আলীৰ বিৰুদ্ধে উঠিছে হত্যাৰ অভিযোগ পেছাত পিংকু আৰু তাৰছান টেম্পো চালক দুয়োগৰাকী টেম্পো চালক আছিল কিন্তু সুৰাপান কৰি দুয়ো লিপ্ত হৈছিল কাজিয়াত বুলিও জনা গৈছে আৰু তাৰ পিছতে ঘটি গ'ল সেই ভয়ানক ঘটনাটো সোমবাৰে বিয়লি সংঘটিত হৈছে মাৰপিটৰ ঘটনা পিংকুক ভৰ্তি কৰোৱা হৈছিল ধীৰেণপাৰাৰ এফ আৰ ইউ ধীৰেণপাৰা এফ আৰ ইউতে মৃত্যুক সাৱটি ল'লে পিংকু নাথে ৰাজিহে পোহৰলৈ আহিছে গোটেই ঘটনা হত্যাকাৰী তাৰছান আলীক ইতিমধ্যে গ্ৰেপ্তাৰ কৰিছে আৰক্ষীয়ে আদালতত হাজিৰ কৰি তাৰছানক জেললৈ প্ৰেৰণ কৰা হৈছে শিলেৰে মৰিয়াই মৰিয়াই হত্যা কৰাৰ অভিযোগ তাৰছান আলীৰ বিৰুদ্ধে নামৰূপ সাৰ কাৰখানালৈ চতুৰ্থ দিনা উত্তাল হৈ